নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আৰু মই পাপৰি প্ৰথমটো খবৰ মহানগৰী হেঙৰাবাৰী ভাড়া ঘৰত অনুষ্কা হৈকিয়া নামৰ এগৰাকী যুৱতী মৃতদে উদ্ধাৰক লৈ সাঞ্চল্য আজিও অব্যাহত আছে ঘটনা সন্দৰ্ভত ইতিমধ্যে অনুষ্কাৰ প্ৰেমিক ৰাহুল হৈকিয়া খুদা পোছা কৰিছে দিছপুৰ আৰক্ষীয়ে অনুষ্কা হৈকিয়াৰ ৰহস্যজনক মৃত্যুৰে নাম ভাঙুৰ খাইছে প্ৰেমিক ৰাহুলৰ দীৰ্ঘদিন ধৰি অনুষ্কা আৰু ৰাহুলৰ প্ৰেমৰ সম্পৰ্ক আছিল অনুষ্কাৰ ভাড়া ঘৰলৈও প্ৰায়ে ৰাহুল আহিছিল শনিবাৰে অনুষ্কাৰ ৰুমলৈ আহিছিল প্ৰেমিক ৰাহুল CCTV ধৰা পৰিছে ৰাহুল অনুষ্কাৰ ৰুমলৈ যোৱাৰ ভিজুৱেলছ জানিব পৰা মতে ৰাহুল অনুষ্কাৰ মাজত কিবা কথাক লৈ কাজিয়াও হৈ আছিল কিছুদিনৰ পৰা শনিবাৰেও দুয়োজনৰ মাজত কাজিয়া হৈছিল ইনষ্টাত বিষাদগ্ৰস্ত পোষ্ট দিছিল অনুষ্কাই ৰাহুলক আৰক্ষীয়ে ইতিমধ্যে সোধা পোছা কৰিছে ৰাহুলৰ প্ৰসংগৰ উপৰিও কিন্তু আন এটা প্ৰসংগও ইয়াত উত্থাপন হৈছে সেয়া হৈছে যে অনুষ্কাৰ ঘৰত থকা জুনু বৰা নামৰ মহিলাগৰাকীৰ ওপৰতো সন্দেহৰ আঙুলি আছে কাৰণ যিহেতু জুনু বৰাই প্ৰথমতে প্ৰত্যক্ষ কৰিছিল আৰু আৰক্ষীক খবৰ নিদিয়াকৈ জুনু বৰাই ভাবিছিল যে অনুষ্কা তেতিয়াও জীয়াই আছে আৰু চিপলৰ ৰছীডাল জুনু বৰাই কাটি দিছিল গতিকে তাকো লৈও সন্দেহৰ সৃষ্টি হৈছে কাৰণ কথাৰ কিছু অমিল দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে তদন্ত চলাই আছে আৰু বৰ্তমান জুনু বৰা সোধা পোছা কৰাৰ লগতে ভাড়া ঘৰৰ মালিককো সোধা পোছা কৰিছে আৰু এতিয়া প্ৰেমিক ৰাহুল হৈকিয়াকো সোধা পোছা কৰিছে জেৰা চলাই আছে আৰক্ষীয়ে উল্লেখযোগ্য যে হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখৰ হাউচ নম্বৰ ৩ত উদ্ধাৰ হৈছিল ধেমাজিৰ অনুষ্কা শইকীয়া নামৰ যুৱতীগৰাকীৰ চিপ লোৱা অৱস্থাত মৃতদেহ দেওবাৰে পুৱাৰ ভাগত জুনু বৰা নামৰ মহিলাগৰাকীয়ে চিপ লোৱা অৱস্থাত প্ৰত্যক্ষ কৰিছিল অনুষ্কাক এক্সটেনশ্যন কৰ্ডেৰে চিপ লৈছিল অনুষ্কাই জীয়াই থকা বুলি লগে লগে তাঁৰ কাটি অনুষ্কাক নমাই আনিছিল জুনু বৰা নামৰ বন কৰা মহিলাগৰাকীয়ে জুনু বৰাই লগে লগে ঘৰৰ মালিকক খবৰ দিছিল সেই সময়তেই আৰক্ষীক খবৰ দিছিল ঘৰৰ মালিকে কিন্তু আৰক্ষীয়ে মৃত অৱস্থাত উদ্ধাৰ কৰিছিল অনুষ্কাৰ মৃতদেহ ইতিমধ্যে ঘটনা সন্দৰ্ভত জুনু বৰা নামৰ মহিলাগৰাকীকো আটক কৰি সোধা পোছা কৰিছে আৰক্ষীয়ে ঘৰৰ মালিক আৰু মহিলাগৰাকীৰ কথাৰ তাৰতম্য পাইছে আৰক্ষীয়ে জুনুৱে কোৱা মতে তেওঁ মালিকক পুৱা 7:30 বজাত অৱগত কৰাইছিল কিন্তু মালিকে আৰক্ষীক দিয়া ভাষ্য অনুসৰি 9:30 বজাতহে গম পাইছিল ঘটনাৰ বিষয়ে আৰক্ষীয়ে জনোৱা মতে জুনু বৰা আৰু অনুষ্কাই দেওবাৰে পুৱতি নিশা প্ৰায় 3 বজালৈ কথা পাতিছিল মৃত্যুৰ আঁৰত কেনেবাকৈ জুনু বৰা জড়িত আছে নেকি সেই বিষয়ে আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে আনহাতে কিবা কাৰণত ঘৰৰ মালিকৰ সৈতে সংঘাত আছিল অনুষ্কা শইকীয়াৰ কেইবাটাও এংগল আহি পৰিছে আৰু এই সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে অনুসন্ধান চলাই আছে তাৰ মাজতে প্ৰেমিক ৰাহুলক আটক কৰি দিছপুৰ আৰক্ষীয়ে জেৰা চলাই আছে ধেমাজি বালিগাঁও বুলি কয় আপুনি যেতিয়া ৰাতিপুৱা যেতিয়া ইয়াত খবৰটো পাই আহিছিল কি দেখিছিল ইয়াতেতো আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে হোটপোষ্ট কৰি আছে আৰু ডেড বডিটো চাব পোৱা নাই আমি মানুহগৰাকীয়ে সেই ৰছীডাল খুলি দিছিলে অঁ মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে তেখেতে ইয়াত আছিলে কি কামত জড়িত হৈছিল তাই বিউটিচিয়ান হয় মেকআপ আৰ্টিষ্ট হয় নেইল এক্সটেনশ্যন কিবাকিবিও কৰে কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু ভণ্টিয়ে হয় আৰু আপোনাৰ লগত এইকেইটা দিনত এনেই ফোনত বা এনেকুৱা ধৰণৰ কিবা যোগাযোগ আছিলে নাই লাষ্ট তাই মানে 19 নৱেম্বৰত তাইক মই মেছেজ কৰিছিলোঁ যে মোৰ লগৰ এজনীয়ে তাইৰ ওচৰত নেইল এক্সটেনশ্যন কৰিব আহিছিলে মই কৈছিলোঁ খুব ভাল পাইছে তোমাক আৰু দুগৰাকী মানে কৰিম কৈছে তাই ক'লে মই 23ত ৰুমত আহি যাম কালি ঘৰত গৈ আছোঁ ৰুমত 23ত আহি যাম তাৰপাছত কৰি ল'বা বুলি কৈছিলে সিমানেই আৰু তেনেকৈ কথা পতা হোৱা নাই প্ৰাথমিকভাৱে আপোনালোকে যিখিনি দেখিছে যে মহিলাগৰাকীয়ে ৰছীডাল খুলি দিলে বা এই ধৰণৰ যি এটা ৰহস্যজনক ঘটনা যিহেতু কি ভাবে আপোনালোকে এই মুহূৰ্তত ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়েই ভাবোঁ আমি বা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি নাই প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে তাই নিজে কেতিয়াও এইটো কাম কৰিব নোৱাৰে তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় তেওঁ কৈছে কালি ৰাতি 3টালৈকে মোৰ লগত আছিলে 3টালৈকে জাগি আছিলে ময়ো জাগি আছিলোঁ 7টা বজাত মই দেখিলোঁ এনেকুৱা আকৌ মালিকক যেতিয়া আমি সোচা পোচা কৰিলোঁ মালিকে ক'লে মোকতো 9:30 বজাত জনাইছে কথাটো 9:10 বজাত জনাইছে তেতিয়া আকৌ পিছত সোধা পোচা কৰোঁতে ছোৱালীজনী ক'লে কাম কৰা ছোৱালীজনী ক'লে যে তাইক যেতিয়া ৰছীৰ পৰা মই নমাইছিলোঁ তেওঁৰ বোলে অলপমান লাইফটো বাচি আছিল নেকি
সেইকাৰণে মই বোলে মালিকক গৈ জনালোঁ। সময়টো একেবাৰে মিলা নাই তেওঁলোকৰ, আৰু পিছত লাহে লাহে যেতিয়া সোধা পোছা কৰিলোঁ তেওঁ ছোৱালীজনীৰ অলপমান নিজে নিজে কথাবোৰ মানে স্পষ্টকৈ ক'বলৈ ধৰিছে যে কি মালিকৰ লগত তেওঁৰ কিবা এটা সম্পৰ্ক আছে নেকি নাজানো, মই ইমান স্পষ্টভাৱে নাজানো। পিছত ফেমিলিৰ পৰাও আমি কিছুমান ইনফৰ্মেশ্যন পালোঁ কি তেওঁলোকৰ মাজত কিবা এটা অবৈধ কিবা এটা সম্পৰ্ক চলি আছে। যিগৰাকী মহিলা জুনু বৰা মানে কাম কৰা তেওঁৰ লগত মানে ঘৰৰ গৰাকীৰ কিবা এটা সম্পৰ্ক আছে, হয় মালিকৰ কিবা এটা সম্পৰ্ক আছে। তো গতিকে লৈ সেই কথাটোক লৈ ছোৱালীজনী আমাৰ ভণ্টিয়ে কিবা আপত্তি কৰিছিলে, আপত্তি কৰি তেওঁক মানে সেইবোৰ নকৰিবলৈ কিবা এটা কথা দিছিল চাগে, তাৰে মাজত কিবা এটা সংঘাত আৰম্ভ হৈছে বুলি আমি কিবা এটা সন্দেহ কৰিছোঁ। কিন্তু কথা আসল কথাটো হৈছে যিয়ে নহওক লাগে সেইবোৰ আমাৰ বিষয় নহয়, বিষয়টো হৈছে এজনী গাভৰু ছোৱালী, এজনী উঠি অহা ছোৱালী, মানৱ সম্পদ, আমাৰ সমাজৰ এজনী সম্পদ, তেওঁক যে হত্যা দিন ধাৰা হত্যা কৰিবলৈ, তেওঁক যে মানে জিন্দা জিন্দা হত্যা কৰিবলৈ তেওঁলোকৰ মানে অধিকাৰ ক'ৰ পৰা পালে? সাধাৰণ কাৰেণ্টৰ এক্সটেনশ্যন ৱায়াৰত লাগি পেলাই মানুহ এজনী কেতিয়াও মৰি যাব নোৱাৰে মানে সহজতে। বিছনাখনৰ ওপৰত কোনো টুল নাই কিবা নাই, তেনেধৰণে মানুহ মৰি যাব নোৱাৰে মানে সহজতে। এইটো ডাঙৰ ৰহস্যজনক মানে ৰহস্যজনক সাংঘাতিক, এইটো মানে এনকুৱাৰী কৰিলে পুলিচে ইনভেষ্টিগেশ্যন যদি ভালদৰে কৰে, সঠিক পথত তথ্যখিনি যদি ওলাই পৰে, তেন্তে কথাখিনি ওলাব লাগে আৰু আমি সেইটোৱে বিচাৰোঁ। আৰু এই সমগ্ৰ ঘটনা এতিয়াও ৰহস্যৰ আৱৰ্ততে আছে। প্ৰথমতে যিহেতু তেওঁৰ সৈতে থকা বন কৰা মহিলা বুলি কোৱা হৈছে জুনু বৰা, গতিকে তেওঁ বন কৰা মহিলা নে তেওঁ তেওঁলোকৰ ঘৰত আছিলে বা তেওঁৰ বান্ধৱী সেয়া এতিয়ালৈকে স্পষ্ট নহয়। কিন্তু যিয়ে নহওক, গতিকে সেই কথা লৈও ইতিমধ্যে প্ৰশ্ন যিহেতু উত্থাপন হৈছে যে তেওঁ কেনেবাকৈ এই গোটেই ঘটনাটোৰ সৈতে সাঙুৰ খাই আছে নেকি, আৰু ইতিমধ্যে তেওঁৰ যিহেতু যিগৰাকী প্ৰেমিক তেওঁকো ইতিমধ্যে মাতি অনা হৈছে, গতিকে হত্যা নে আত্মহত্যা ৰহস্যৰ আৱৰ্তত আছে এতিয়াও সমগ্ৰ ঘটনা। গুৱাহাটী মহানগরী হেংরাবাহী বাড়িত এটা মৃতদেহ উদ্ধারক লৈ চাঞ্চল্যর সৃষ্টি হয়েছে। হেঙেরাবাড়ীত উদ্ধার হয়েছে এটা মৃতদেহ, আর এই মৃতদেহটো এগৰাকী যুবতী, যুবতীগৰাকীৰ পরিচয় ইতিমধ্যে উদ্ধার করা হয়েছে। তেওঁর ঘর ধেমাজিত বুলি জানিব পৰা গৈছে। ধেমাজিৰ এখন মহাবিদ্যালয়তো তেওঁ স্নাতক পঢ়ি আছে, আৰু গুৱাহাটীত তেওঁ বিউটিশিয়ানৰ কোর্স কৰি থকাৰ লগতে এখন পার্লারত কাম কৰি আছে। তেওঁ নেইল এক্সটেনশ্যনৰো কাম কৰে, লগতে তেওঁ এগৰাকী মেকআপ আর্টিষ্ট। কিন্তু এগৰাকী যুবতীৰ মৃতদেহ উদ্ধার হওয়ার পিছতে এতিয়া সমগ্র ঘটনা রহস্যৰ মাজত সোমাই পৰিছে। কারণ হৈছে যে এই যুবতীগৰাকী থাকে জুনু বৰা নামৰ এগৰাকী মহিলাৰ সৈতে। এই মহিলাগৰাকী, এই যুবতীগৰাকী অর্থাৎ যাৰ নাম হৈছে অনুষ্কা শইকীয়া, তেওঁৰ সৈতে থাকে, কাম বন কৰে, ঘৰৰ কাম বন কৰে, অর্থাৎ বন কৰা মহিলা বুলি কোৱা হৈছে। যিয়ে নহওক, এতিয়ালৈকে গোটেই ঘটনাটো ৰহস্যৰ আৱৰ্তত আছে। জুনু বৰাই মৃতদেহৰ পৰা ৰছী কাটি, তেওঁ জুনু বৰাই কোৱা অনুসৰি যে তেওঁ সন্দেহ কৰিছিল যে যুবতীগৰাকী মৃত্যু হোৱা নাছিল, তেওঁ উশাহ লৈ আছিল, সেইবাবে তেওঁক ৰক্ষা কৰিবৰ বাবে তেওঁ ৰছীডাল কাটি দিছিল, ডিঙি ৰছীডাল কাটি দিছিল। কিন্তু তাৰপিছতে তেওঁ ঘৰৰ মালিকক আহি খবৰ দিছিল, আৰু তাৰপিছতে আৰক্ষীক খবৰ দিয়া হৈছিল, আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল, ফৰেনচিকৰ দল ঘটনাস্থলীত উপস্থিত হৈছিল, আৰু তাৰপিছত মৃতদেহ তললৈ মূৰ কৰি পৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। আৰু তাৰ পৰৱৰ্তী সময়ত এই জুনু বৰাক আৰক্ষীয়ে ইতিমধ্যে সোধা পোছাৰ বাবে লৈ গৈছে। আজি কিছু সময় পূৰ্বলৈকে যিহেতু সেই বাসগৃহটোত, হেঙেৰাবাৰী অমৃত উদ্যানৰ ওচৰত থকা সেই বাসগৃহটোত য'ত এগৰাকী যুৱতীয়ে ভাড়া লৈ আছিল আৰু যুৱতীগৰাকীৰ সৈতে এই জুনু বৰা নামৰ মহিলাগৰাকী আছিল, সেই ঘৰটোত ফৰেনচিকৰ দলে সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰি আছে। প্ৰকৃততে এয়া এটা আত্মহত্যা নে হত্যাকাণ্ড সন্দেহ প্ৰকাশ কৰা হৈছে। হয়তোবা এই মহিলাগৰাকীয়ে হত্যা কৰিব পাৰে কোনো কথাত, বা নাইবা এই গোটেই ঘটনাটোৰ আৱৰ্তত সোমাই পৰিব পাৰে ঘৰৰ মালিক অৰ্থাৎ স্বত্বাধিকাৰী, আৰু নহয়বা যিহেতু 17 ঘণ্টাৰ পূৰ্বে তেওঁ এটা ইনষ্টাত পোষ্ট দিছিল আৰু তেওঁ তাত যিধৰণে এখন ফটো পোষ্ট কৰিছিল, তেওঁ নিজৰ তেওঁ যিহেতু যাৰ সৈতে এটা হয়তো প্ৰেমৰ সম্পৰ্ক আছে, গতিকে তেওঁৰ সৈতে এক ফটো তেওঁ শ্বেয়াৰ কৰিছিল, আৰু তাত হয়তো তেওঁ মানসিকভাৱে ক'ৰবাত নহয় ক'ৰবাত যেন আঘাত পাইছিল, সেয়াই যেন বুজাব বিচাৰিছিল সেই পোষ্টটোত, সেয়াও বহুতে সন্দেহ কৰিছে। কিন্তু এতিয়াও গোটেই ঘটনাটো সন্দেহৰ আৱৰ্তত আছে। প্ৰকৃততে এইটো আত্মহত্যা নে আন কিবা? কিন্তু তেওঁৰ পৰিয়াললৈকে কোৱা অনুসৰি যে তেওঁ মানসিকভাৱে যথেষ্ট সবল এগৰাকী যুৱতী, নিজে কাম কৰি খাই থকা এগৰাকী যুৱতী, গতিকে তেওঁ কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে। যিহেতু আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে, তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে সোধপোছ কৰি আছে। আৰু মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ, যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈ
হৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে তেখেত ইয়াত আছিলে কি কামত জড়িত হৈছিল তাই বিউটিচিয়ান হয় মেকআপ আৰ্টিষ্ট হয় নেইল এক্সটেনশ্যন কিবা কিবিও কৰে কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়েই ভাবোঁ আমি বা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি নাই প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে তাই নিজে কেতিয়াও এইটো কাম কৰিব নোৱাৰে তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় আৰু পৰিয়ালৰ অভিযোগ পৰিয়ালৰ দাবী যে এয়া এটা পৰিকল্পিত হত্যাকাণ্ড প্ৰেমজনিত কাৰণত কোনো পধ্যেই অনুষ্কাই আত্মহত্যা নকৰে যথেষ্ট মনোবল শক্তিশালী এগৰাকী যুৱতী অনুষ্কা আমি হীৰকজ্যোতি মালাকৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক হীৰক তিনিজনক এই মুহূৰ্তত আটক কৰাৰ খবৰ আমি জনাই আহিছোঁ ৰাহুলক শেহতীয়াকৈ আটক কৰা হৈছে ভাড়াঘৰৰ মালিক আৰু বন কৰা মহিলাগৰাকীৰ ভাষ্যৰ তাৰতম্য দেখিবলৈ পোৱা হৈছে বিভিন্ন ক্লু আৰক্ষীয়ে সংগ্ৰহ কৰিছে তদন্ত বৰ্তমান কি পৰ্যায়ত হীৰক আমি সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে সংযুক্ত হ'ম অঞ্জু দৰ্জীৰ হত্যাকাণ্ড চাঞ্চল্য অব্যাহত আছে গুৱাহাটীত আৰু সেই অঞ্জু দৰ্জীৰ লেখীয়াকৈ আন এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যু ভাড়াঘৰত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰা হ'ল এইগৰাকী অনুষ্কা শইকীয়াৰ মৃতদেহ ধেমাজিৰ এইগৰাকী যুৱতী এবছৰ পূৰ্বে গুৱাহাটীলৈ আহিছিল এ বি চিৰ এখন পাৰ্লাৰত তেওঁ কাম কৰিছিল মেকআপ আৰ্টিষ্ট হিচাপে তেওঁ কাম কৰিছিল এইগৰাকী যুৱতী প্ৰেমৰ সম্পৰ্ক আছিল ৰাহুল নামৰ এজন যুৱকৰ সৈতে আনহাতে বিভিন্ন ধৰণৰ ৰহস্য এই মুহূৰ্তত পোহৰলৈ আহিছে প্ৰেমজনিত কাৰণত এয়া আত্মহত্যা হ'ব পাৰে নেকি বা এয়া পৰিকল্পিত হত্যাকাণ্ড নেকি কাৰণ আন এটা এংগল এইখিনি মুহূৰ্তত আছে বন কৰা মহিলাগৰাকীক কেন্দ্ৰ কৰি নিশা তিনি বজালৈকে কথা বতৰা পতাৰ পিছত কেনেদৰে মৃত্যুক সাৱটি ল'লে এইগৰাকী যুৱতীয়ে তাক লৈ সৃষ্টি হৈছে বহু ৰহস্যৰ সংযুক্ত হৈছোঁ হীৰকৰ সৈতে হীৰক বহু ক্লু এই মুহূৰ্তত আৰক্ষীয়ে সংগ্ৰহ কৰিছে তিনিজনক আটক কৰিছে ৰাহুলক আটক কৰিছে কি তথ্য আছে এইখিনি মুহূৰ্তত চাওক এই যি ঘটনাটো সংঘটিত হৈছে এই ঘটনাটো সংঘটিত হোৱাৰ পিছতে কালিৰে পৰা আৰক্ষীয়ে যথেষ্ট ক্লু লাভ কৰিছে আৰু বিশেষকৈ ক্লু লাভ কৰাৰ লগতে ভাড়াঘৰৰ যি মালিক সেই মালিকৰ লগতে যি বয়ফ্ৰেণ্ডৰ ভাষ্য আচলতে ভাষ্যৰ মাজত অমিল পোৱা গৈছে আৰু লগতে কিগৰাকী কাম কৰা মহিলা আচলতে জুনু বৰা নামৰ যিগৰাকী কাম কৰা মহিলা সেই মহিলাগৰাকীৰ ভাষ্য অমিল পোৱা গৈছে আৰু তাৰ বাবে ইতিমধ্যে জুনু বৰাক নিশা ইয়ালৈ মতা হৈছিল আৰু মতাৰ পিছতে এই দিস্ফুটনা যি আছে দিস্ফুটনাতে সোধপোচ অব্যাহত ৰখা হৈছে আজি যিহেতু তেওঁ যিগৰাকী বয়ফ্ৰেণ্ড বা প্ৰেমিক আছিলে ৰাহুল নামৰ যিগৰাকী প্ৰেমিক আছিলে প্ৰেমিকক ইয়ালৈ মতা হৈছে আৰু মতাৰ পিছতে তেওঁকো সোধপোছ অব্যাহত ৰাখিব আৰু সমগ্ৰ যি ঘটনাটো চাব যায় দুটাকৈ এংগুল পোৱা গৈছে প্ৰথমটো এংগুল হৈছে আচলতে শনিবাৰে নিশা বয়ফ্ৰেণ্ড ৰাহুল আহিছিল তালৈ ঘৰলৈ আৰু সেই যিটো সেই দৃশ্য চি চি টিভি কেমেৰাত আবদ্ধ হৈছে আৰু সেই কথা মালিকে বা যিগৰাকী যি ঘৰ স্বত্বাধিকাৰী আছিলে স্বত্বাধিকাৰী জনাইছে আৰু ৰাহুলৰ লগত প্ৰায়ে কাজিয়া সূত্ৰপাত হৈ থকাৰ কথাও জানিব পৰা গৈছে আৰু হয়তো শনিবাৰৰ নিশাও সেই কাজিয়া সূত্ৰপাত হৈছিলে সূত্ৰপাত হোৱাৰ বাবেই এনেধৰণৰ চৰম বা অন্তিমটো পন্থা বান্ধি বাছি লৈছিল যুৱতীগৰাকীয়ে আৰু আন এটা এংগুল লাভ কৰিছে যে যিহেতু কাম কৰা যিগৰাকী মহিলাৰ কথা কোৱা হৈছে জুনু বৰাৰ লগত যিগৰাকী আচলতে স্বত্বাধিকাৰী আছিল বা যিগৰাকী মালিক আছিলে মালিকৰ অবৈধ সম্পৰ্ক আছিল বুলি এটা কথা স্পষ্ট হৈ পৰিছে বা বিভিন্ন লোকে অভিযোগ উত্থাপন কৰিছে আৰু তাৰে ভিত্তিত আচলতে তেওঁলোকে সেই কথা গম জানিছিল আৰু সেই কথা জনাৰ পিছতেই আচলতে এই এনেধৰণৰ আত্মহত্যাটো হত্যাকাণ্ডৰ গ্ৰুপ দিয়া হৈছে এনেধৰণৰ ঘটনা কৰিছে আৰু পৰিয়ালৰ লোকে এটা কথা স্পষ্ট কৰিছে যে এয়া কোনো আত্মহত্যা হ'ব নোৱাৰে এয়া হৈছে পৰিকল্পিত হত্যাকাণ্ড বুলি এটা ভাড়াঘৰলৈ আহিছিল অনুষ্কাৰ ৰুমলৈ আহিছিল সেই কথা ইতিমধ্যে প্ৰমাণিত হৈছে চি চি কেমেৰাৰ ভিজুৱেলত সেইখিনি কথা ওলাই পৰিছে কিমান সময়ত আহিছিল কিমান সময়ত ওলাই গৈছিল এই সন্দৰ্ভত কি তথ্য আছে চাওক আচলতে ৰাহুল কিমান সময়ত আহিছিল আৰু কিমান সময়ত গৈছিল এই বিষয়ে আচলতে যি স্বত্বাধিকাৰীয়ে কোনো ধৰণৰ কথা প্ৰকাশ কৰা নাই কিন্তু চি চি টিভি অহা কথা যিহেতু অহা ভিজুৱেলটো ইতিমধ্যে স্পষ্টকৈ ওলাই পৰিছে আৰু বিয়লি ভাগত আহিছিল বুলি ইতিমধ্যেই সকলোৱে প্ৰকাশ কৰিছে বা যিগৰাকী মালিক আছিলে মালিকগৰাকীয়ে প্ৰকাশ কৰিছে কিন্তু আজি ৰাহুলক মতা হৈছে আচলতে কিহৰবাবে তেওঁ গৈছিলে আৰু কিমান দিনৰ পৰা কাজিয়া সূত্ৰপাত হৈছিল এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন কৰিব আৰু বিশেষকৈ ক'ব বিচাৰিম যে যিজন এক্সটেনশ্যন বৰ্ডৰ সহায়ত আত্মহত্যা কৰিছিল অনুষ্কাই কিন্তু সেই এক্সটেনশ্যন বৰ্ডতেই পৰিয়ালৰ লোকে কৈছে যে কোনো ধৰণৰ আত্মহত্যা হ'ব
নোৱাৰে কাৰণ সেই এক্সটেনশ্যন বৰ্ডৰ কট বা জিপাত হৈছে সেইবা হৈছে চুটি কেবল বা সৰু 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 সূক্ষ্ম আকাৰৰ কেবল সেই সূক্ষ্ম আকাৰৰ কেবলত যে আত্মহত্যা ঘটনা হ'ব হ'ব পাৰে তেনেধৰণৰ কোনো ধৰণৰ ঘটনা নাই বা তেনেধৰণৰ হত্যা এয়া আত্মহত্যা হ'ব নোৱাৰে বুলি পৰিয়াললোকে অভিযোগ উত্থাপন কৰিছে কিন্তু এই সমগ্ৰ ঘটনা আজি তদন্ত আৰক্ষী তদন্তত স্পষ্টকৈ ওলাই পৰিব যে আচলতে এয়া হত্যাকাণ্ড নে আত্মহত্যা আচলতে আৰক্ষীয়ে কি লাভ কৰিছে অনুসন্ধান চলি আছে ফৰেনচিকৰ দলো কালি উপস্থিত হৈছিল আপুনি আছে তাতে গতিকে পৰৱৰ্তী সময়ত আমি আৰু বহুখিনি খবৰ আপোনাৰ পৰা লাভ কৰিম বিশেষকৈ আৰক্ষীৰ ভাষ্য আৰু লগতে তেওঁৰ প্ৰেমিক ৰাহুল শইকীয়া আৰু কিছু সময় পিছতে তাত অহাৰ কথা আপুনি ইতিমধ্যে কৈছে গতিকে আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু লগতে এইখিনিতে উল্লেখ কৰিছোঁ যে এগৰাকী যুৱতী আত্মহত্যা কৰিছে কিন্তু এয়া আত্মহত্যা নে হত্যাকাণ্ড সেয়া এতিয়ালৈকে স্পষ্ট নহয় এংগল বহুতকেইটা আছে আৰু প্ৰেমিক এতিয়া সন্দেহৰ আৱৰ্তত কিন্তু তাৰ উপৰিও যিহেতু তেওঁৰ সৈতে থকা মহিলাগৰাকীও কিন্তু সন্দেহৰ আৱৰ্তত আছে আৰু লগতে ভাড়াঘৰৰ মালিকো সন্দেহৰ আৱৰ্তত আছে এয়া হত্যা নে আত্মহত্যা কাৰণ পৰিয়ালৰ লোকে মানি ল'ব নিবিচাৰে যে আত্মহত্যা আৰু লগতে উল্লেখ কৰা হৈছে কেবলৰ যিডাল তাঁৰ গতিকে সেই তাঁৰডাল দি মানুহে আত্মহত্যা কৰিব পাৰে নেকি সেই কথাও ইতিমধ্যে চোৱা হৈছে চাৰিও গোটেইখিনি কালি তদন্ত কৰি থকা হৈছে আৰু হয়তো খুব কম সময়ৰ ভিতৰতে গোটেই কথা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল নেতা নেহে প্ৰতি দহগৰাকীক মুকলি কৰি আটাইকেইগৰাকী পণবন্দীক মুকলি কৰাৰ লক্ষ্য হাতত লৈছে ইজৰাইল আৰু সেইবাবে হামাছলৈ এই অফাৰ আগবঢ়াই কৈছে যে প্ৰতি দহগৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতি আগবঢ়াই নিব ইজৰাইলে নেতানেহুৱে কয় যে সকলো বন্দী নাগৰিককে মুকলি কৰি অনা হ'ব ইজৰাইলে আশা প্ৰকাশ কৰিছে যে যুদ্ধবিৰতি কিছুদিন বৃদ্ধি কৰি হামাছে আৰু অধিক বন্দীক মুকলি কৰি দিব পাৰে যি 24গৰাকী বন্দীক মুকলি কৰা হ'ল তেওঁলোকক আন্তঃৰাষ্ট্ৰীয় ৰেড ক্ৰছৰ কৰ্মচাৰীৰ হাতত গতাই দিয়ে হামাছে মুকলি কৰা 13গৰাকী ইজৰাইলী নাগৰিকৰ ভিতৰত আছে 4গৰাকী শিশু 6গৰাকী মহিলা আৰু মুকলিৰ পিছতে তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আনহাতে ইজৰাইলে মুকলি কৰা 39গৰাকীৰ অধিকাংশই হৈছে শিশু আৰু মহিলা কাৰাবন্দী আৰম্ভণিৰ যিটো চৰ্ত আছিল যে 150গৰাকী পেলেষ্টাইনৰ কাৰাবন্দীক ইজৰাইলে মুকলি কৰি দিব আৰু তাৰ বিনিময়ত প্ৰথম পৰ্যায়ত হামাছে 50গৰাকী পণবন্দীক মুকলি কৰি দিব সেই মৰ্মে এই 150গৰাকী ইজৰাইলৰ কাৰাগাৰত যিসকল বন্দী হৈ আছে তাৰ ভিতৰত মহিলা আৰু শিশুৱে হৈছে সৰ্বাধিক গতিকে সেই শিশু আৰু মহিলাসকলক প্ৰথম পৰ্যায়ত 39গৰাকী কাৰাবন্দীক মুকলি কৰি দিলে ইজৰাইলে আৰু এনেদৰেই এটা পথ সুচল হ'ল যুদ্ধবিৰতিৰ লগে লগে যাতে শান্তি উভতি আহে এনেকুৱা এটা পথ সুচল কৰা হ'ল এই চৰ্তৰ উপৰিও আন এটা বিশেষ চৰ্ত আছিল যে যি যুদ্ধবিৰতিৰ সময় এই সময়ছোৱাত উভয় পক্ষই কোনো ধৰণৰ অপাৰেশ্যন তাত চলাব নোৱাৰিব গাজা ষ্ট্ৰীপত ইজৰাইল ডিফেন্স ফৰ্চে কোনো ধৰণৰ অভিযান চলাব নোৱাৰিব আৰু ঠিক তেনেদৰে হামাছৰ যি সেনাবাহিনী আল কাছাম ব্ৰিগেডেও কোনো ধৰণৰ অভিযান চলাব নোৱাৰিব গাজা ষ্ট্ৰীপত তেনেকুৱা এটা চৰ্ত বান্ধি দিয়া হৈছিল এই যুদ্ধবিৰতিৰ চুক্তিৰ ক্ষেত্ৰত গতিকে আল কাছাম ব্ৰিগেডেও কোনো ধৰণৰ অভিযান চলাব নোৱাৰিব আই ডি এফেও কোনো ধৰণৰ অভিযান গাজা ষ্ট্ৰীপত চলাব নোৱাৰিব যুদ্ধৰ সময়ছোৱাত গাজাৰ দক্ষিণ প্ৰান্তত কোনো ধৰণৰ বিমান উৰিব নোৱাৰিব আই ডি এফৰ এই এটা চৰ্ত আছিল ঠিক তেনেদৰে গাজা চহৰ গাজাৰ যি মূল চহৰ গাজা চহৰ আৰু উত্তৰ প্ৰান্তত পুৱা 10 বজাৰ পৰা বিয়লি 4 বজালৈ কোনো ধৰণৰ বিমানৰ চলাচল নহ'ব 6 ঘণ্টাৰ বাবে বিমান চলাচল বন্ধ ৰাখিব লাগিব এই ধৰণৰ এটা চৰ্ত তাত সম্পন্ন কৰা হৈছিল এই চুক্তিখনত যুদ্ধবিৰতিৰ চুক্তিত আৰু সেই মৰ্মে এই সময়ছোৱাত গাজা ষ্ট্ৰীপত যিসমূহ সাহায্য সামগ্ৰী দৈনিক 200খনকৈ ট্ৰাক প্ৰৱেশ কৰিব সাহায্য সামগ্ৰী লৈ চিলিণ্ডাৰৰ ট্ৰাক প্ৰৱেশ কৰিব ইন্ধনৰ ট্ৰাক তাত টেংকাৰ প্ৰৱেশ কৰিব এইখিনি চৰ্ত তাত আৰোপ কৰা হৈছে আৰু সেই মৰ্মে শুকুৰবাৰৰ পৰাই যুদ্ধবিৰতিৰ এই সময়ছোৱাত বিশেষকৈ গাজা চহৰ আৰু উত্তৰ গাজাৰ যি 6 ঘণ্টা সময়ৰ বাবে বিমানৰ উৰণ বন্ধ থাকিব সেই সময়ছোৱাতে ট্ৰাকৰ প্ৰৱেশত এই ক্ষেত্ৰত ট্ৰাকৰ প্ৰৱেশ দেখিবলৈ পোৱা হৈছে খাদ্য সামগ্ৰী লৈ সাহায্য সামগ্ৰী লৈ ট্ৰাকৰ প্ৰৱেশ দেখিবলৈ পোৱা হৈছে গাজা ষ্ট্ৰীপত তাৰ মাজতে আন এটা খবৰ আহিছে যে এনেকুৱা ধৰণৰ যুদ্ধবিৰতিৰ চুক্তি সম্পন্ন হোৱাৰ পাছত আল চিফা হস্পিটেল উত্তৰ গাজাৰ সৰ্ববৃহৎ যিখন চিকিৎসালয় এই চিকিৎসালয়খনৰ মুৰব্বী আৰু 5গৰাকী চিকিৎসক আৰু কৰ্মচাৰীক আই ডি এফে গ্ৰেপ্তাৰ কৰিছে আই ডি এফে গ্ৰেপ্তাৰ কৰিছে আল চিফা হস্পিটেলৰ মুৰব্বীজনক চিকিৎসকজনক লগতে আন চিকিৎসক আৰু কৰ্মচাৰী মুঠ 5জনক গ্ৰেপ্তাৰ কৰিছে আই ডি এফে
হামাসক সহযোগ করার অভিযোগত গ্রেপ্তার করা হয়েছে চিকিৎসা কর্মীসকল আর যি কার্যত ক্ষুণ্ণ হয়ে পড়েছে IDFর বিরুদ্ধে ইসরায়েলর বিরুদ্ধে রাষ্ট্রসংঘ আর ওয়ার্ল্ড হেলথ অর্গানাইজেশন। মানবতার চূড়ান্ত সংকট গাজা স্ট্রিপত আল সিফা হাসপাতালত মানবতার চূড়ান্ত সংকট, যি ধরনের অভিযান, যি ধরনের আক্রমণ IDFএ সংঘটিত করেছে আল সিফা হাসপাতালত, যি ধরনের নির্দেশনা জারি করা হয়েছিল তাত সংকটজনক অবস্থাত ICU চিকিৎসাধীন হয়ে থাকা 300+ রোগীক অতি শীঘ্রে হাসপাতাল ত্যাগ করবলে নির্দেশ দিছিল হামাস উৎখাত করবর IDFএ। তেনে সময়তে কিন্তু 5 জনক চিকিৎসক আর কর্মচারী গ্রেপ্তার করার বিষয়ট সরব হয়েছে রাষ্ট্রসংঘ, সরব হয়েছে বিশ্ব স্বাস্থ্য সংস্থা। রাষ্ট্রসংঘর উদ্ধার বুলন্দ ইরাদো কে সফর কা সরতাজ হুম, শহর সে গাঁও তক সড়কো কা মোহতাজ হুম, আ রহা হুম মে আসাম কি সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুম, কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইওর নিড। কটনের ঐতিহ্যত পুনের কালিমা খানিলে একাংশ উদণ্ড ছাত্রই, কটন বিশ্ববিদ্যালয়ের MNDP হোস্টেলের ছাত্রর উদ্ভণ্ডালি। এগারী মহিলাক প্রহার করলে নিচাশক্ত ছাত্রই, সুরাপান করে এজন পদপথ লোক প্রহার করে থাকার সময়তে মহিলাগুলি বাধা প্রদানের আগবাড়ি গেছে। তেনে সময়তে মহিলাগুলির উপরত জঁপিয়াই পড়ল উদণ্ড ছাত্র। পানবজার আরক্ষীয় মহিলাগুলিক উদ্ধার করে স্বাস্থ্য পরীক্ষা করবাই, দুয়োকে প্রহার করে MNDP হোস্টেলের ভিতর সুমাই তলা মারি দিয়ার অভিযোগ উত্থাপন হয়েছে। পূর্বেও বহু অভিযোগ আছে হোস্টেলটোর ছাত্রর বিরুদ্ধে। পুনের বিতর্কত MNDP হোস্টেলের ছাত্রসকল, ছাত্রসকলে সুরাপান করে মারপিট করার কাণ্ডত লিপ্ত হওয়ার ঘটনা সন্মুখলে আহিছে। আমি দৃশ্য এই মুহূর্তে দেখুৱাইছো। নিশার ভিতর নিশার ভাগত পদপথর এজন লোকক প্রহার করেছিল আর সেই কার্যত বাধা প্রদান করবলে গাড়িরপরা নামি আহিছিল মহিলাগুলি, আর মহিলাগুলির উপরত জঁপিয়াই পড়ল সুরার রাগীত মাতাল হয়ে থাকা একাংশ উদণ্ড ছাত্র। দুইজনকে প্রহার করে হোস্টেলের ভিতর সুমাই হোস্টেলের প্রবেশ পথত তলা লগাই দিয়ারও অভিযোগ উত্থাপন হয়েছে। বারে বারে এনেদরে বিতর্কর সৃষ্টি করে আহিছে একাংশ উদণ্ড ছাত্রই, কটনের ঐতিহ্য, কটনের গরিমাত কালিমা খানি আহিছে এনে একাংশ উদণ্ড ছাত্রই। কেতিয়াবা ক্যাবর চালকক প্রহার করে বিতর্কর সৃষ্টি করে, কেতিয়াবা সাংবাদিকক প্রহার করে বিতর্কর সৃষ্টি করে, এইবার পদপথর এজন লোক আর তারপর এগারী মহিলার উপরতো আক্রমণের ধৃষ্টতা করলে একাংশ উদণ্ড ছাত্রই। পানী মারি দিয়ে নিজে ফাটি উঠি যাব এনে কলে। তারপর এজন স্টুডেন্টে কি করলে, মোট হাজবেন্ডক চর মারিলে, ইয়াতে বেয়াকেও চর মারিছে আর জোর। তারপর মোট আপনি চর কেউ মারিলে, মো কি বেয়া কথা কলে, মরি যাব বলিয়ে কইছে, পানি মারি দিয়ক এনে কতে। মো গাড়িরপর নামি পিনে এনে কল কথা কতে, মো ইয়াতে ধরেছে, এনেক ধরেছে, ধরে পিনে ইয়াতে ঘুষি মারি মানে মাথাত এটা থাপড় মারি ঘুরাই দিছে। মো যেটা মূর ঘুরা পড়ি গেছো মাথাত, যেটা মারিছে তেতিয়া মো মূর ঘুরা পড়ি গেছো। কোন হয় বহি আছে, বহি থাকতে লড়াটা মারিলে ঘুষা মারিব লাগছিল, ঘুষা মারিব না মাইক বাইদেউজনী রখাই দিলে, ৰখাবতে সি নামানি কিনে ওলাই এনেকে শিপা দি ওলাই আহি কিনে বাইদেউ মারিলে ঘুষা, উল্টা বাগড়ি পড়ি থাকিল। মই গাড়ি রখাওঁতে রখাওঁতে অলপ সোমাই গুচি গেল, গেলি লগ লগ গেট মাৰি দিলে। মহেন্দ্ৰনাথ